বাইবল আহিছো আপোনালোকৰ সন্মুখলৈ আৰক্ষীৰ কৰ্মকাণ্ডৰ কিছু খবৰ আপোনালোকক জনাবৰ বাবে আহিছো। গোলাঘাট এছ পি সংবাদ শিৰোনাম দখল কৰিছে। গোলাঘাট এছ পি ৰাজেন সিঙে গুণ্ডাগিৰি প্ৰদৰ্শন কৰি সংবাদ শিৰোনাম দখল কৰিছে। এইখিনি মুহূৰ্তৰ এটি খবৰ আপোনালোকৰ বাবে লৈ আহিছো। ইতিমধ্যে আমি আমাৰ নিউজ এইটিন অসম নথিজ্যৰ জৰিয়তে এই বাতৰি সম্প্ৰচাৰ কৰিছো আৰু যি কাণ্ডক লৈ এতিয়া দল সংগঠন ওলাই আহিছে ৰাজপথলৈ, দল সংগঠন ওলাই আহি গোলাঘাটৰ এছ পি ৰাজেন সিঙৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে দাবী উত্থাপন কৰিছে। আৰক্ষীৰ ক্ষমতা, আৰক্ষীৰ পাৱাৰৰ অপব্যৱহাৰ কৰিছে ৰাজেন সিঙে। ৰাজেন সিঙে আকৌ এবাৰ উদ্ভণ্ডালি কৰি, আকৌ এবাৰ গুণ্ডাগিৰি কৰি সংবাদ শিৰোনাম দখল কৰিছে। এইগৰাকী গোলাঘাটৰ আৰক্ষী অধীক্ষক ৰাজেন সিঙে এগৰাকী বন বিষয়াক কৰা কাণ্ডক লৈ, বন বিষয়াৰ বিৰুদ্ধে লোৱা ব্যৱস্থাক লৈ এই মুহূৰ্তত সৰব হৈছে গোলাঘাটৰ দল সংগঠন, কাজিৰঙাৰ দল সংগঠন। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ হাতী চাফাৰীক কেন্দ্ৰ কৰি এগৰাকী বিট অফিচাৰক যি ধৰণৰ কৰ্মকাণ্ড সংঘটিত কৰিলে, এগৰাকী বিট অফিচাৰক আৰক্ষীৰ হতুৱাই গ্ৰেপ্তাৰ কৰাই আনিলে আৰক্ষী থানালৈ, গোলাঘাট সদৰ থানালৈ, যাক লৈ এই মুহূৰ্তত প্ৰতিবাদ মুখৰ হৈ উঠিছে গোলাঘাটৰ দল সংগঠন। ৰাজেন সিং এগৰাকী বিতৰ্কিত আৰক্ষী বিষয়া। এইসকল আৰক্ষী বিষয়াৰ কৰ্মকাণ্ডৰ বাবে বাৰে বাৰে আৰক্ষী লজ্জানত হ'বলগীয়া হৈছে। এনে একাংশ আৰক্ষীৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিছে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙে, কিন্তু তাৰ পিছতো আৰক্ষীৰ ক্ষমতাই মূৰত ধৰা এনে একাংশ আৰক্ষী বিষয়াই কিন্তু আগগুৰি নাভাবি সাধাৰণ জনতাক হাৰাশাস্তি কৰি আহিছে। এনেদৰে সাধাৰণ জনতাক হাৰাশাস্তি কৰাৰ এই চূড়ান্ত এটা ঘটনা সংঘটিত কৰিলে গোলাঘাট আৰক্ষীৰ বিতৰ্কিত আৰক্ষী অধীক্ষক ৰাজেন সিঙে। কি হৈছিল ঘটনা পুনৰবাৰ কিছু আপোনালোকক জনাবলৈ বিচাৰিম যে হাতী চাফাৰী বিচাৰিছিল তেওঁলোকে। গোলাঘাটৰ এছ পি গৰাকীয়ে পৰিয়ালৰ বাবে হাতী চাফাৰীৰ বাবে টিকট বিচাৰিছিল। হাতী চাফাৰীৰ বুকিঙৰ কাৰণে যোগাযোগ কৰিছিল তৰুণ গগৈ নামৰ কাজিৰঙাৰ এগৰাকী বন বিষয়াক, বিট অফিচাৰক। যিগৰাকী তৰুণ গগৈ কাজিৰঙাবাসীৰ মাজত অতি জনপ্ৰিয়, কাৰণ কাজিৰঙাৰ এগৰাকী নিষ্ঠাবান বন কৰ্মী তেওঁ। এগৰাকী বন কৰ্মী, এগৰাকী পৰিৱেশ কৰ্মী, কাজিৰঙাত নিজৰ জান প্ৰাণ এৰি দিছে কাজিৰঙাৰ হকে। তেওঁ কাজিৰঙাৰ হকে বিভিন্নখিনি কৰিছে। কাজিৰঙাৰ হকে তৰুণ গগৈ যিমান কৰিছে কৈ থাকিলেও শেষ নহয়। গোলাঘাটৰ ৰাইজে, কাজিৰঙাৰ ৰাইজে সেয়া জানে। আৰু এইগৰাকী নিষ্ঠাবান কৰ্মীৰ ওপৰত, এইগৰাকী নিষ্ঠাবান বন বিষয়াৰ ওপৰত চলোৱা এই ধৰণৰ মইমতালি, এনেকুৱা ধৰণৰ অসভ্যালি বুলি ইতিমধ্যে অভিহিত কৰিছে সকলোৱে, বা এনেকুৱা ধৰণৰ গুণ্ডাগিৰি কেতিয়াও সহ্য কৰা নহ'ব বুলি দল সংগঠনসমূহে এই মুহূৰ্তত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। কি হৈছিল সেয়া জনাইছো এইখিনি মুহূৰ্তত। হাতী চাফাৰীৰ বাবে টিকট বিচাৰিছিল, কিন্তু তৰুণ গগৈ অপাৰগ আছিল, কাৰণ ইতিমধ্যে বুকিং সম্পূৰ্ণ হৈছিল হাতী চাফাৰীৰ। চৰকাৰী যি হাতী চাফাৰী আছে, এই চৰকাৰী হাতী চাফাৰীৰ বুকিং ইতিমধ্যে সম্পূৰ্ণ হৈছে, কাৰণ এয়া পিক টাইম। এয়া হৈছে পৰ্যটনৰ ক্ষেত্ৰত, কাজিৰঙাৰ পৰ্যটনৰ ক্ষেত্ৰত পিক টাইম। ডিচেম্বৰৰ মাহ উৎসৱৰ সময়, কাজিৰঙা ভ্ৰমণলৈ আহিছে দেশী বিদেশী পৰ্যটক। গতিকে দেশী বিদেশী পৰ্যটকসকলে হাতী চাফাৰীৰ বাবে বুকিং ইতিমধ্যে সম্পূৰ্ণ কৰি তুলিছে আৰু সিদিনাৰ বাবে বুকিং সম্পূৰ্ণ হৈছে। আৰু সেইবাবে এছ পি ৰাজেন সিঙৰ পৰিয়ালৰ বাবে অপাৰগতা প্ৰকাশ কৰিছিল তৰুণ গগৈয়ে যে এতিয়া আৰু সম্ভৱ নহ'ব, তাৰ পৰৱৰ্তী দিনৰ কাৰণে যদি লাগে তেতিয়াহ'লে টিকট দিব পাৰিম, হাতী চাফাৰীৰ কাৰণে টিকট বুকিং কৰিব পাৰিম বুলি উল্লেখ কৰিছে। কিন্তু তেতিয়াই খঙত ডিঙিৰি তোলা হৈ ৰাজেন শৰ্মাই ফোনতে ধমক দি কৈছিল যে আৰক্ষী থানালৈ যদি এজন কোনোবা ব্যক্তিক অনা হয় বা আপোনাক যদি অনা হয়, তেতিয়াহ'লে জামিন লাভ কৰাৰ পিছত যদি এদিন পিছত যাবলৈ দিয়া হয় কেনেকুৱা লাগিব, এনেকুৱাকৈ ওলোটাই তৰুণ গগৈক প্ৰশ্ন কৰি এক প্ৰকাৰ ধমক দিছিল আৰক্ষী অধীক্ষক ৰাজেন সিঙে। আৰু ইমানেই নহয়, এই ধমক দিয়াই নহয়, তাৰ উপৰিও আন কেতবোৰ ভাবুকি দিছিল যে এতিয়াই গ্ৰেপ্তাৰ কৰি লৈ আহিব পাৰোঁ বুলি ধমক দিছিল। আৰু তাকেই হাতে কামে কৰি দেখুৱালে, যি ধমক যি ভাবুকি দিছিল অৱশেষত গ্ৰেপ্তাৰ কৰি অনা হ'ল। কহৰা আউটপোষ্টৰ আৰক্ষী পঠোৱাই লৈ অনা হ'ল আৰক্ষী থানালৈ তৰুণ গগৈক। হতবাক হৈ পৰিল তৰুণ গগৈ। এনেকুৱা ধৰণৰ ঘটনা তেওঁ সপোনতো ভবা নাছিল যে তেওঁৰ বিৰুদ্ধে ইমান কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব কোনো ধৰণৰ অপৰাধ নকৰাকৈ, কাৰণ টিকট নাই, তেওঁ টিকট নাই বুলি কৈছিল। তাৰ পিছদিনাৰ পৰিৱৰ্তে তাৰ এদিন পিছত টিকটৰ ব্যৱস্থা কৰি দিয়া হ'ব বুলি কৈছিল, কিন্তু তেনেস্থলত এইখিনি সামান্য কথাৰ কাৰণে কহৰাৰ আউটপোষ্টৰ আৰক্ষী পঠিয়াই লৈ অনা হ'ল থানালৈ নিশা 11 বজাত। ঘৰৰ পৰা উঠাই আনিলে তৰুণ গগৈ, যাক লৈ হতবাক হৈ পৰিল তৰুণ গগৈ, হতাশ হৈ পৰিল, ভাগি পৰিল
তরুণ গগৈ, কারণ কাজিরঙার সুতরাং যে আবেগ সেই আবেগের কথা সকলে জানে। কাজিরঙার হকে মন প্রাণ সঁপি দিছে, কাজিরঙার হকে বহুখিন কাম করেছে, গতি সেইগী নিষ্ঠাবান কর্মী কেন ধরনের অভ্যোগ্য আচরণ করবো সপোনতো ভবা নাছিল। তাকো গোলাঘাট আরক্ষী অধীক্ষকগুলিয়ে নিশা 11 বজাত উঠাই আনি 3 বজা পর্যন্ত থানাত রখাই থা হল। এই এই সন্দর্ভ অবগত করা হল কাজিরঙা উদ্যান কর্তৃপক্ষ DFOক জানা হল, লগতে রেঞ্জার অফিসারক জানা হল, সকল আহিল থানালয়। কিন্তু তথাপিও এটা আরক্ষীয় এড়ি দিবলে মুক্তি করে দিবলে টান পাইছে বারে বারে। কাজিরঙার DFOক বারে বারে রেঞ্জার অফিসারে ফোন করেছে রাজীব সিংক, কিন্তু ফোন উঠা নাই। আর অবশেষত এই খবর পালে গিয়ে গোলাঘাট জেলা আয়ুক্তগুলির কান, গোলাঘাট জেলার আয়ুক্তগুলিয়ে এই খবর শুনা মাত্রে থানালে গুছি আহিল। আনকি গোলাঘাট জেলার আয়ুক্তগুলিয়ে সমগ্র ঘটনা হস্তক্ষেপ করবলিয়া হল। আর গোলাঘাট আরক্ষী আয়ুক্তগুলি থানালে আহি ফোন করলে আরক্ষী অধীক্ষক রাজেন সিংক, কিন্তু তেতিয়াও ফোন নুঠালে রাজেন সিংয়ে। দাম্ভিক অহংকারী রাজেন সিংয়ে ফোন নুঠালে, আর যার পরিপ্রেক্ষিতত গোলাঘাট জেলার আয়ুক্তগুলিয়ে নিজে কৈছে যে মই দায়িত্ব লৈছো, যাবলৈ দিয়া হোক তরুণ গগৈ, যদি কিনা উত্তর দিবলিয়া হয় তার উত্তর মই দিম। এনেদরে হস্তক্ষেপ করে নিশা 3 বজাত পুৱতি নিশা 3 বজাত থানার মোকলাই দিয়া হল তরুণ গগৈ নামৰ নিষ্ঠাবান বন বিষয়াগৰাকীক, বন কর্মীগৰাকীক। আর যাক লৈ এতিয়া জামুন খাই উঠিছে গোলাঘাটত দল সংগঠন সমূহ। কিহৰ কাৰণে এগৰাকী আৰক্ষীয়ে নিজৰ পাৱাৰৰ প্ৰদৰ্শন কৰি নিজৰ পাৱাৰৰ অপব্যৱহাৰ কৰিলে, নিজৰ ক্ষমতাৰ অপব্যৱহাৰ কৰিলে, গতিকে এইগৰাকী শীর্ষ আরক্ষী বিষয়ের বিরুদ্ধে কি ব্যবস্থা গ্রহণ করব এটা আরক্ষী সঞ্চালক প্রধান জিপি সিংয়ে তার প্রতি এটা সকলে অপেক্ষা করেছে। জিপি সিংয়ে কি প্রতিক্রিয়া প্রকাশ করব সেয়া লক্ষণীয় হব, কারণ প্রতিটি বিষয়তে জিপি সিংয়ে টুইট করে আছে, মন্তব্য প্রকাশ করে আছে, বা এনে আরক্ষীর বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণ করে আছে। গতিকে এনে স্থলত রাজেন সিংয়ের বিরুদ্ধে কি ব্যবস্থা গ্রহণ করব সেয়া লক্ষণীয় হব। হাতি সাফারিক লৈ এনেকুৱা ধরনের একটা কর্মকাণ্ড যে আমি পুনৰ জনাইছো, হাতি সাফারির সকল টিকট বিক্রি হয়ে যাওয়ার আসন দিব পৰা নাছিল তরুণ গগৈ SP রাজেন সিংৰ পৰিয়ালৰ বাবে। এই কথা SP রাজেন সিংক অবগত করার পিছতো ক্ষমতার অপব্যবহার করে নিশা বন বিষয়াজনক উঠাই নিলে থানালৈ। নিশাটো থানাত থকার পিছত কোনোমতে জিলা আয়ুক্তর হস্তক্ষেপতে মুকলি হয় আহিবলৈ সক্ষম হল থানার পৰা। পিছত কোনোমতে জিলা আয়ুক্তর হস্তক্ষেপর বাবে মুকলি হল। ফোনত অশ্লীল গালি গালাজ করার লগতে নিশা প্রায় 4 ঘন্টা ধরে আরক্ষীর চকিতে বহুয়াই থলে তরুণ গগৈ। SP রাজেন সিংর এই অসভ্যালি মানসিকভাবে ভাগি পড়েছে বন বিষয়া তরুণ গগৈ। উল্লেখযোগ্য যে পূর্বতে কোকরাঝাড়ত এনেকুৱা ধরনের কর্মকাণ্ড সংঘটিত করে বিতর্কর সূত্রপাত ঘটাইছিল এইজন আরক্ষী বিষয়া। কোকরাঝাড়ত আনকি এগারী ADC এগারী এক্সিকিউটিভ ম্যাজিস্ট্রেটর গার সুলাপ ফালি বিতর্কর সৃষ্টি করেছিল এইগারী রাজেন সিংয়ে। কোকরাঝাড় ঘটনার সেই বিতর্ক চলি আছে, মুখ্যমন্ত্রীর বিষয়টি গুরুত্ব সহকারে লবনে নল তাকে মুহূর্ত প্রশ্ন উত্থাপন হয়েছে। ক্ষুদার দাগিত মাতাল হয়ে কোকরাঝাড়ত এগারী কার্যবাহী দণ্ডাধীশ পর্যায়ের বিষয়া হোটেলত মারপিট করেছিল, গার কাপড় ফালি পেলাইছিল, চোলা ফালি পেলাইছিল, গুন্ডাগিরি প্রদর্শন করেছিল এইজন রাজেন সিংয়ে। গতিকে এনে বহু বিতর্কিত ঘটনা আছে ইয়ার পূর্বে, গতিকে এই ক্ষেত্রে মুখ্যমন্ত্রীর হস্তক্ষেপ বিচারিছে দল সংগঠনে। বহুবার উদ্ভাব দলি করে বিভাগীয়ভাবে শাস্তির সম্মুখীন হয়েছে SP রাজেন সিং, কিন্তু তথাপিও যেন শিক্ষা লওয়া নাই এইগারী অসভ্যালী বা গুন্ডামি প্রদর্শন করা এইজন আরক্ষী বিষয়া আরক্ষী অধীক্ষক রাজেন সিংয়ে। বহুবার বিভাগীয় শাস্তির সম্মুখীন হয়েও কিন্তু শিক্ষা গ্রহণ করা নাই। আমি কলোয়ে কই কোকরাঝাড়ত শৈলেন দাস নামের কার্যবাহী দণ্ডাধীশক মারপিট, মদরাগীত মাতাল হয়ে গুরুলাগুড়ি প্রহার করেছিল, এই ঘটনা বন্দী হয়েছিল CCTV ক্যামেরা, হোটেলখনের CCTV ক্যামেরা বন্দী হয়েছিল মারপিটর দৃশ্য, যাক লৈ এতিয়া সামান্য কথাতে গা ধাত তোলা রাজেন সিংক নাকি লগাব পৰা নাই স্বয়ং আরক্ষী। এটা প্রশ্ন হয়েছে সামান্য কথাতে গা ধাত দিয়া এইজন আরক্ষী অধীক্ষকক এতিয়া কেনেদরে নাকি লগাই আরক্ষী সঞ্চালক প্রধান জিপি সিংয়ে তার প্রতি লক্ষ্য রাখিছে মুখ্যমন্ত্রীর হস্তক্ষেপ দাবি করেছে। প্রতিটি খবর লই আহিম আপনার।